नमस्कार बंधु बान्धवी आज ये भिडिओटर जरिए आम आलोचना कर सर्दी तथा पानीलग बेमार समस्या और इार घर चिकित्सा व्यवस्था सकोधरण बेमार घर और थल चिकित्सा प्रणाली विषय जानवर तथा भिडिओं पाई मोर यह चेनेल सबसक्राइब कर लाखते थका बेल आइकन तो टिपि दाते जैसे भिडिओं আপলোড কৰো আপোনালোকে পাই যায় লগতে ভিডিওটো লাইক আৰু শেয়ার কৰিব বুলি আশা থাকে। সাধাৰণতে মানুহে ভাবে যে মানুহৰ সৰ্দি বা পানী লগা বেমাৰ ঠাণ্ডা কালত হয়। এইটো কথা সত্য নহয় যে পানী লগা বেমাৰ গৰম দিনতো হয়। যে পানী লগা এই বেমাৰ প্ৰায় সকলো মানুহৰে কম বেছি পৰিমাণে হোৱা পৰিলক্ষিত হয়। এই বেমাৰ সাধাৰণ যদিও ই সংক্ৰমণযুক্ত এজনৰ পৰা আন এজনলৈ বিয়পিব পাৰে। সেয়েহে দেখিব যে ঘৰৰ কাৰোবাৰ এই বেমাৰ হ'লে তেওঁৰ লগত অতি ঘনিষ্ঠকৈ থকাজনৰো সেই একেই বেমাৰ হোৱাটো নিশ্চিত। পানী লগা বা চৰ্দি লগা বেমাৰ সাধাৰণতে যে সংক্ৰমণ এলাৰ্জি প্ৰদূষিত পানী ব্যৱহাৰ খোৱা পানীৰ সাল সলনি প্ৰদূষিত বায়ু অধিক ঠাণ্ডা বতৰৰ পৰিৱৰ্তন ইত্যাদিৰ কাৰণে হয়। যে ফলস্বৰূপে নাক বন্ধ হৈ থকা উশাহ লোৱাত কষ্ট অনুভৱ কৰা চকু ৰঙা হোৱা চকু জ্বলা মাথাৰ বিষ গা বেয়া লগা কফ জমা হোৱা আদি বিভিন্ন ধৰণে যে লক্ষণ হ'ব পাৰে। যে সেয়েহে এই বেমাৰক যে একেবাৰে আওকাণ কৰাটো উচিত নহয়। পানী লগা বেমাৰৰ ঘৰুৱা চিকিৎসা ব্যৱস্থা প্ৰথমতে যে গাখীৰ আৰু আধাৰ ৰসৰ কথা কওঁ। পানী লগা অৱস্থাত নাক বন্ধ হৈ থাকে, ভৰি হাতবোৰ টানি ধৰে, ডিঙিত খিচখিচাই, মূৰটো গধুৰ যেন লাগে। এই সমস্যাসমূহ দূৰ কৰিবলৈ যে গৰম গাখীৰ এগিলাচত অলপ আদাৰ ৰস মিলাই সেৱন কৰিলে উক্ত সমস্যা তথা যে পানী লগা ব্যাধিৰ পৰা আৰোগ্য লাভ কৰিব পাৰি। পানী লগা সমস্যাৰ দ্বিতীয়টো চিকিৎসা ব্যৱস্থা হিচাপে আপোনালোকে নেমু ৰস আৰু মৌ ৰস ব্যৱহাৰ কৰিব পাৰিব। ইয়াৰ ব্যৱহাৰ প্ৰণালীটো হ'ল যে গৰম পানীত নেমুৰ অলপ ৰস মিলাই ভালদৰে যে উতলাই লওক আৰু নেমুৰ ৰস মিশ্ৰিত এই পানীখিনিৰ লগত এক চামুচমান মৌ ৰস মিলাই সেৱন কৰক। এনে কৰিলে পানী লগা তথা যে হাঁচি অহা বেমাৰৰ পৰা সুফল লাভ কৰিব পাৰিব। চিকিৎসা ব্যৱস্থাৰ তিন নম্বৰ চিকিৎসা ব্যৱস্থাটো হ'ল যে কুল্লা কৰা বা গৰগৰা কৰা। দৈনিক তিনি চাৰিবাৰমান উতলা পানীত অলপ নিমখ মিহলাই যে গৰগৰা কৰক। এনে কৰিলে ডিঙিত থকা যে বীজাণুবোৰ নাশ হ'ব আৰু ডিঙিৰ বিষ তথা ডিঙিত খচখচাই থকা সমস্যাৰ পৰা আৰোগ্য লাভ কৰিব পাৰিব। ঘৰুৱা চিকিৎসাৰ চাৰি নম্বৰ চিকিৎসা ব্যৱস্থা হ'ল যে গাখীৰ জালুক আৰু মিশ্ৰি। যে কুহুমীয়া গৰম পানীত অলপ পৰিমাণৰ জালুক বা জালুকৰ গুড়ি মিলাই ইয়াৰ সৈতে প্ৰয়োজন অনুসৰি মিশ্ৰি মিলাই গ্ৰহণ কৰক। এনে কৰিলে যে পানী লগা সমস্যাৰ পৰা সমাধান লাভ কৰিব পাৰিব। ঘৰুৱা চিকিৎসাৰ পাঁচ নম্বৰ চিকিৎসা ব্যৱস্থাটো হ'ল যে জালুক আৰু আদাযুক্ত চাহ। চাহৰ সৈতে জালুক অলপ মিলাওক, লগতে অলপ আদা মিলাই ভালদৰে চাহ তৈয়াৰ কৰি লওক। তো এনেদৰে জালুক আৰু যে আদাযুক্ত চাহ সেৱন কৰিলে পানী লগা সমস্যাৰ পৰা সকাহ পাব পৰা যাব। পানী লগা ঘৰুৱা চিকিৎসা ব্যৱস্থাৰ ছয় নম্বৰ চিকিৎসা ব্যৱস্থাটো হ'ল যে নিমখ আৰু উতলা পানীৰ ভাপ। অলপ পানী ভালদৰে উতলাব লাগে আৰু উক্ত পানীখিনিত অলপ পৰিমাণৰ নিমখ সংযোগ কৰক। ভালদৰে
যে উতলাৰ পাছত যে ভাল এটা পাত্ৰত পানীখিনি লৈ ইয়াৰ পৰা ওলোৱা ভাৱবোৰ নাকেৰে গ্ৰহণ কৰা। এনে কৰিলে নাকবন্ধ থকা তথা পানী লগা সমস্যাৰ পৰা ৰক্ষা পাব পৰা যায়। এই চিকিৎসা ব্যৱস্থাৰ 7 নম্বৰ চিকিৎসা ব্যৱস্থাটো হ'ল আদা, জালুক, আজোৱাইন, তুলসী আৰু হালধি। ঠাণ্ডা দিনৰ পানী লগা, কাহ, নাকবন্ধ সমস্যাৰ বাবে পৰিষ্কাৰ পাত্ৰ এটাত 2 গিলাচ পানী লওক আৰু ইয়াৰ লগত 2 চামুচ জোখৰ যে আদা লওক আৰু 1 চামুচ জালুকৰ গুড়ি, 1 চামুচ আজোৱাইন, 4 বা 5 খিলামান যে তুলসীৰ পাত, 1 চামুচ ডালচেনি, 1 চামুচ হালধি আৰু 1 চামুচ যে ক'লা নিমখ আৰু অলপ গুড় লৈ ইয়াক ভালদৰে উতলাই গৰম কৰক। 4-10 মিনিট পৰ্যন্ত ভালদৰে উতলাব লাগিব। ইয়াৰ পাছত অলপ ঠাণ্ডা হ'বলৈ দি ইয়াৰ 1/2 কাপ গ্ৰহণ কৰক। এনেকৈ দিনটোত 4 বা 5 বাৰমান গ্ৰহণ কৰিলে অতি সোনকালে এই পানী লগা সমস্যাৰ পৰা সকাহ পাব পৰা যায়। পানী লগা সমস্যাৰ 8 নম্বৰ চিকিৎসা ব্যৱস্থাটো হ'ল যে সৰিয়হৰ তেল আৰু নহৰু। সৰিয়হৰ তেলৰ লগত 3-4 ফুটামান নহৰু মিলাই ইয়াক ভালদৰে গৰম কৰিব লাগিব আৰু ইয়াৰ পিছত মূৰত অলপ তেল প্ৰয়োগ কৰক আৰু হাতৰ তলুৱা বা ভৰিৰ তলুৱাত উক্ত তেলেৰে ভালদৰে মালিচ কৰক। তো এনে কৰিলে নিশ্চিতভাৱে পানী লগা সমস্যাৰ পৰা ৰক্ষা পাব পৰা যাব। এই ঘৰুৱা চিকিৎসা ব্যৱস্থাৰ 9 নম্বৰ চিকিৎসা ব্যৱস্থাটো হ'ল যিমান পাৰে যে গৰম পানীয়ে স্নান কৰক। গৰম পানীয়ে স্নান কৰিলে দেহত থকা যে বীজাণুখিনি মৰি যোৱাৰ উপৰিও দেহটো পাতল যেন যে অনুভৱ কৰিব পাৰিব আৰু দেহটো বহুত ভাল লাগিব। এই ঘৰুৱা চিকিৎসা ব্যৱস্থাৰ 10 নম্বৰ চিকিৎসা ব্যৱস্থাটো হ'ল যে ফল মূল গ্ৰহণ। পানী লগা সময়ছোৱাত যিমান পাৰে ফল মূল তথা শাক পাচলি গ্ৰহণ কৰক। বিশেষকৈ টেঙাজাতীয় ফল মূল যেনে কমলা, নেমু, আঙুৰ আদি গ্ৰহণ কৰক। পানী লগা ফলত যে ভিটামিন চি আৰু ভিটামিন ই আমাৰ শৰীৰৰ পৰা কমি যায় আৰু এইসমূহ যে পূৰণ কৰিবলৈ টেঙাজাতীয় ফল মূলসমূহ যে প্ৰচুৰ পৰিমাণে গ্ৰহণ কৰিব লাগে। যিহেতু ফল মূলসমূহত যে প্ৰচুৰ পৰিমাণে এই ভিটামিনসমূহ যে পোৱা যায়। শেষত পৰামৰ্শ হিচাপে মই ক'ব বিচাৰোঁ যে বৰ্তমানে সমগ্ৰ বিশ্বজুৰি কৰোণা মহামাৰীয়ে ত্ৰাসৰ সৃষ্টি কৰিছে। এই কৰোণা মহামাৰীৰ লক্ষণবোৰ প্ৰথম পৰ্যায়ত উল্লেখিত পানী লগা তথা জ্বৰৰ সমস্যাৰ দ্বাৰা আৰম্ভ হয়। সেয়েহে যে সকলো প্ৰতি বিনম্ৰ অনুৰোধ যে ওপৰত উল্লেখিত লক্ষণসমূহ যদি দেখা দিয়ে তেন্তে পলম নকৰি চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰক।